পশ্চিম কার্বি আংলঙত আবতরিয়া বান। এক ঘণ্টা জোৰা নেৰানেপেৰা বৰষুণৰ ফলত আমটেঙত পাহাৰীয়া ঢলৰ তাণ্ডৱ। পাহাৰৰ পৰা বৈ অহা খৰস্ৰোতৰ ফলত নিমিষতে বৰিল আমটেঙৰ বহু অঞ্চল। মন কৰক এইসকললৈ কেনেদৰে পাহাৰীয়া ঢলে উটুৱাই নিয়া সামগ্ৰী উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিছে। পথৰ দুয়ো কাষৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা ঢলত উটি যায় এইসমূহ সামগ্ৰী। পাহাৰীয়া ঢলে এফালৰ পৰা ধাহিমুখী নিয়ে গছ গছনি, বাট পথ, ঘৰ দুৱাৰ। প্ৰায় 70 বছৰ মূৰত হৈছে এনে বান। যিটো হৈ গৈছে এটা এনেকুৱা ধৰণৰ হৈছে যেন একদম মানে 70 বছৰৰ পিছত প্ৰথমবাৰৰ কাৰণে হৈছে। এইটো একদম ৰাস্তাৰ ওপৰত একাঠু পানী আৰু প্ৰায় দোকানীবিলাকৰ বহুত লছ হৈছে। কাৰোবাৰ ফ্ৰিজ গ'ল, কাৰোবাৰ টিভি গ'ল, কাৰোবাৰ চাউল তেলৰ পেকেট গৈ একদম পানীৰ যিটো ফৰ্চ, যিটো একদম পাহাৰৰ ওপৰেদি যিটো পানী দৌৰি আহিছে, মানে তাত মানুহ থিয় হৈ থকাৰ কোনো শক্তি নহ'ব এনেকুৱা অৱস্থা। গোটেই এতিয়া পুল চুল ভাঙিলে, এতিয়া যিটো খোৱা পানীৰ যোগান আছিল দুয়োফালে সেইটো বিচ্ছিন্ন হৈ গ'ল, এতিয়া কাৰেণ্ট নাই। হঠাৎ অহা বৰষুণৰ ফলত সৃষ্টি হোৱা পাহাৰীয়া ঢালৰ সোঁত ইমানেই তীব্ৰ আছিল যে খহি যায় দুটা গুৰুত্বপূৰ্ণ পথ। সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰে বৈঠালাংচ আমছৈ গুৱাহাটী পথ। আমটেঙৰ পৰা কাৰ্বি লাংপি প্ৰকল্পলৈ যোৱা পথটো হৈ পৰে খণ্ড বিখণ্ড। বৰ্তমান দুয়োটা পথেৰে যাতায়ত সম্পূৰ্ণ বন্ধ হৈ পৰিছে। দুয়োটা পথ খহি যোৱাৰ লগতে সৃষ্টি হৈছে প্ৰকাণ্ড গাঁতৰ। আমটেং দৈনিক বজাৰৰ বহু দোকানৰ ক্ষতিসাধন, বিধ্বস্ত খোৱাপানী যোগান ব্যৱস্থাও। বৈঠালাংচ আমছৈ যিটো সংযোগী পথ, গুৱাহাটীলৈ যোৱা পথটো, সেইটো বিচ্ছিন্ন হৈ গ'ল। এইফালে আপোনাৰ লঙিলুবুই হৈ লঙিলুবুই যোৱা ৰাস্তা যিটো আমটেঙৰ হৈ, সেই ৰাস্তাও অৱস্থা নাই। আৰু আপোনাৰ এইপিনে কাৰ্বি লাংপি ডেমলৈ যোৱা ৰাস্তাও একেবাৰে অৱস্থা নাই। ব্ৰিজৰ মাথাতে যি ডাঙৰ গাঁত হৈ গৈছে। ধাৰাষাৰ বৰষুণৰ ফলত পাহাৰীয়া জিলাখনত সৃষ্টি হোৱা এনে বিভীষিকাৰ বাবে যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে স্থানীয় ৰাইজ। খহি যোৱা পথ দুটা শীঘ্ৰে মেৰামতিৰ ব্যৱস্থা নকৰিলে আমটেং হৈ থাকিব বহিক বিশ্বৰে যোগাযোগ বিচ্ছিন্ন। গতিকে বিভিন্ন বহুত ক্ষতি হৈছে, আৰু এইটো যদি যিকোনো বিভাগীয় যদি সোনকালে পদক্ষেপ নলয় তেতিয়াহ'লে ৰাইজে বহুত অসুবিধাৰ সন্মুখীন হ'ব। বৈঠালাংচৰ পৰা নিকেশ ৰয়ৰ ৰিপৰ্ট, এনডি 24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।